যোৱাকালি যিটো দিশপুৰত আমাৰ বিধায়ক আবাসত এটা চুৰিকাণ্ড হ'ল, য'ত এজন আৰক্ষী পি এছ অ'ৰ গুলি আৰু টকা পইচাও ইয়াৰ পৰা নাইকিয়া হ'ল বুলি গম পালোঁ। ই একচুৱেলি গোটেই অসমৰ সামগ্ৰিক পৰিৱেশটোকো সূচায় বুলি ক'লে ভুল নহ'ব, কাৰণ আমাৰ এইটো হ'ল হাই ছিকিউৰিটি জ'ন। ইয়াত ইয়াৰ পূৰ্বে গাড়ী চুৰ হৈছে, ইয়াৰ পূৰ্বে মই বন্দুকৰ গুলিৰ দাগ পাইছোঁ বুলি স্পষ্টকৈ কৈছোঁ, তাৰ আগতে চাইকেল চুৰি হৈছে, এইবাৰ বন্দুকৰ গুলিও চুৰি হ'ল। এতিয়া এইবিলাকে আমাৰ যে নিৰাপত্তাটো নামত স্মাৰ্ট পুলিচ এক নম্বৰ, দুই নম্বৰ চি চি টিভি কেমেৰা, আৰু ইয়াৰ নিজৰ ভিতৰৰ কাৰণে বোধ কৰোঁ অসম আৰক্ষীৰ বহুত মানুহ ডেপুটেশ্যনতো আনি লৈছে অসম চৰকাৰে, মই এনেকুৱা কথা শুনিছিলোঁ মানে এছেম্বলি কৰ্তৃপক্ষই, কিন্তু বোধ কৰোঁ খুব ভাল মনিটৰিং হোৱা নাই বা যেনেধৰণেৰে চি চি টিভি লগাব লাগে সেইবিলাকে কাম নকৰে নে নকৰে। আৰু বিধায়ক আৱাসততো সাধাৰণতে যিসকল বিধায়ক আৱাসৰ বিধায়ক তেওঁলোকৰ আৰু তেওঁলোকৰ পাৰ্চনেল ষ্টাফ থাকে, এতিয়া এই ষ্টাফৰ মাজতো কোনোবা বেয়া মানুহ সোমাই আছে নি চাব লাগে। আমি এইটো বিষয়ত মই নাজানো, মই ইয়াতে আজি 11 বছৰ 12 বছৰ 13 বছৰ ধৰি আছোঁ, মই মোৰ যিখিনি ষ্টাফ তেওঁলোকক মইতো একো এনেকুৱা বেয়া কামত লিপ্ত হোৱাও দেখা নাই। এতিয়া কোনোবাই যদি কিবা আনিছে বা ইয়াতে কনষ্ট্ৰাকশ্যনৰ কাম হৈ আছে সেইবিলাক মানুহে যদি কিবা কৰিছে আমি নাজানো। আৰু যিটো অসমৰ গুৱাহাটীতে এতিয়া মহিলাৰ ওপৰত আপোনালোকে দেখা পাইছে ধৰ্ষণৰ কাণ্ড হৈছে কিছুদিন পূৰ্বে, তাৰপৰা চেইন কাঢ়ি নিছে কেইদিনমান পূৰ্বে, তাৰপিছত আপোনাৰ ডকাইতিৰ কাণ্ড হৈছে কেইদিনমান পূৰ্বে, আৰু হত্যাটো হৈয়ে আছে। এতিয়া এই ক্ৰাইমবিলাক এতিয়া স্মাৰ্ট পুলিচে কিমান ছল্ভ কৰিছে, মানে চোৰ ধৰা পেলাই শাস্তি দিব লাগিব, কিন্তু কিবা চৰকাৰৰ বিৰুদ্ধে হোৱাটছআপত কিবা এটা দিয়াৰ কাৰণেই তেওঁলোকক মানে জেললৈ 15 দিনৰ কাৰণে নিক্ষেপ কৰি দিয়াটোৱে আৰক্ষীৰ তদন্তৰ ভাল এটা নুসুচায়। ক্ৰাইম হৈছে, কনভিকশ্যন বঢ়াব লাগিব, কনভিকশ্যন অসমত যথেষ্ট কম আৰু এইবিলাক কাৰণেই লাই পাইছে। সেই গতিকে মই গৃহমন্ত্ৰীকে সমালোচনা কৰিম, প্ৰকৃততে সমালোচনা কৰিব লগা হ'লে তেওঁলোকে গুৱাহাটীৰ নিৰাপত্তা বেষ্টনীৰ মাজত থকা বিধায়ক আৱাসতো চুৰিকাণ্ড সাধাৰণ অঞ্চলৰ নিচিনা হৈছে। সাধাৰণ অঞ্চলত কি হৈছে আপোনালোকে দেখিছে, গোটেই অসমৰ প্ৰতিদিনে পেপাৰত পৃষ্ঠা এটা খুলিলেই বিভিন্ন কাণ্ড ওলায়, দুৰ্ভাগ্যজনক। তেখেতে যিটো কথা ক'লে আজি কেইদিনমান আগতে ক'ৰবাত নিৰ্বাচনী প্ৰচাৰত যে তেখেতৰ দিনত বোলে এটা বোমা গুলি ফুটা নাই, সেইটো একেবাৰে মিছা কথা। 3-4টা বোমা কাণ্ড হৈ গৈছে তেখেতৰ মুখ্যমন্ত্ৰীৰ কালত, আৰু গুলি ফুটা ঘটনাটো এনকাউণ্টাৰ কিমান হৈ আছে, যিবিলাক এনকাউণ্টাৰৰ প্ৰকৃততে মানুহ নাগৰিকত্ব নিৰাপত্তা নাইকিয়া কৰিছে, সাধাৰণ নাগৰিককো তেওঁলোকে ন্যায়ালয়ক বিচাৰ কৰিবলৈ সুবিধা নিদিয়াকৈ যিটো এক্সট্ৰা জুডিচিয়েল কিলিং কৰিছে, যিটো দুৰ্ভাগ্যজনক। ময়ে হিউমেন ৰাইটছত কেইবাটাও কেছ দি থৈছোঁ, আৰু আৰক্ষী জিম্মাত মতি বৰা মুণ্ডা কামপুৰৰ এজন নিপকোৰ হোমগাৰ্ড, তাৰপিছত ফলছ আইডেণ্টিটি বাক্সা জিলাত বোধ কৰোঁ মই গৈছিলোঁ তালৈ চিৰাঙত নেকি, তাতো মানে কোনোবা এজন ডকাইত বুলি কৈ পেলাই এনেই মাৰি দিয়া হৈছে। বহুত ঘটনা হৈ আছে যিটো দুৰ্ভাগ্যজনক, যে আমি প্ৰকৃততে সংবিধান অনুসৰি দোষীয়ে শাস্তি পোৱাটো বিচাৰোঁ আৰু এজনো নিৰ্দোষীয়ে শাস্তি পোৱাটো কামনা নকৰোঁ।